নমস্কাৰ, এটা ভাল খবৰৰ সৈতে ষ্টুডিঅ'ত মই ঋতু। 31 জানুৱাৰীৰ পূৰ্বে লাভ কৰক বিনামূলীয়া ৰন্ধন গেছৰ চিলিণ্ডাৰ, আৰু বিনামূলীয়া ৰন্ধন গেছৰ চিলিণ্ডাৰৰ লাভ উঠাওক অতি শীঘ্ৰে 31 জানুৱাৰীৰ পূৰ্বে। আৰু পে'টিএমে আগবঢ়াইছে বিশেষ কেশ্ববেক সেৱা। এই মুহূৰ্তত এটা খবৰ জনাই আছোঁ যে 31 জানুৱাৰীৰ পূৰ্বে লাভ কৰক বিনামূলীয়া ৰন্ধন গেছৰ চিলিণ্ডাৰ। পে'টিএমে আগবঢ়াইছে বিশেষ কেশ্ববেক অফাৰ, যি অফাৰৰ দ্বাৰা ৰন্ধন গেছৰ চিলিণ্ডাৰ বুক কৰিলে হ'ব বিনামূলীয়া। আৰু কেনেকৈ লাভ কৰিব বিনামূলীয়া ৰন্ধন গেছৰ চিলিণ্ডাৰ, সেয়া আমি আপোনালোকক জনাম। প্ৰথমতে ডাউনলোড কৰক পে'টিএম এপটো। পে'টিএম এপ অন কৰাৰ পিছত ৰিচাৰ্জ এণ্ড পে' বিলত ক্লিক কৰক। প্ৰথমতে পে'টিএম এপ ডাউনলোড কৰক, তাৰপিছত ৰিচাৰ্জ এণ্ড পে' বিলত ক্লিক কৰক। তাৰপিছত ক্লিক কৰক বুক আ চিলিণ্ডাৰ অপশ্যনত, আৰু তাৰ পাছতে ইণ্ডিয়ান গেছ অপশ্যনত ক্লিক কৰক। ইণ্ডিয়ান গেছ অপশ্যনত ক্লিক কৰাৰ পাছতে মোবাইল নম্বৰ অথবা এল পি জি আই ডি পঞ্জীয়ন কৰক। আপোনাৰ মোবাইল নম্বৰ অথবা এল পি জি আই ডি পঞ্জীয়ন কৰিব লাগিব, আৰু ইয়াৰ পিছতে পে'মেণ্ট অপশ্যন আহিব। আপুনি পে'মেণ্ট কৰিব লাগিব এল পি জি গেছ ল'বৰ বাবে, কিন্তু পে'মেণ্টৰ কিছু সময় পিছতে আপোনাৰ একাউণ্টলৈ কেশ্ববেক আহিব। এক বিশেষ অফাৰ, পে'টিএমৰ কেশ্ববেক অফাৰ, অৰ্থাৎ পে'মেণ্ট কৰাৰ কিছু সময় পিছত কেশ্ববেক আহিব আপোনাৰ একাউণ্টলৈ। পে'টিএমে কেশ্ববেক পঠিয়াব, আৰু যাৰ ফলত আপোনাৰ ৰন্ধন গেছৰ চিলিণ্ডাৰটো আপুনি পাব সম্পূৰ্ণ বিনামূলীয়াকৈ। পে'টিএমে আগবঢ়াইছে বিশেষ কেশ্ববেক অফাৰ, আমি জনাই আছোঁ, যি অফাৰৰ দ্বাৰা ৰন্ধন গেছৰ চিলিণ্ডাৰ বুক কৰিলে হ'ব বিনামূলীয়া। আৰু কেনেকৈ লাভ কৰিব বিনামূলীয়া ৰন্ধন গেছৰ চিলিণ্ডাৰ আমি পুনৰবাৰ জনাওঁ। ডাউনলোড কৰক প্ৰথমতে পে'টিএম এপটো, আৰু তাৰ পাছত ৰিচাৰ্জ এণ্ড পে' বিলত ক্লিক কৰক। ৰিচাৰ্জ এণ্ড পে' বিলত ক্লিক কৰাৰ পিছত বুক এ চিলিণ্ডাৰ অপশ্যনত ক্লিক কৰক। তাৰপাছত ইণ্ডিয়ান গেছ অপশ্যনত ক্লিক কৰক, আৰু ইণ্ডিয়ান গেছ অপশ্যনত ক্লিক কৰাৰ পাছতেই মোবাইল নম্বৰ বা এল পি জি আই ডি, আপোনাৰ মোবাইল নম্বৰ বা এল পি জি আই ডি পঞ্জীয়ন কৰিব লাগিব। আৰু ইয়াৰ পিছতে পে'মেণ্ট অপশ্যন ক্লিক কৰি বুক কৰক ৰন্ধন গেছৰ চিলিণ্ডাৰ। আৰু পে'মেণ্ট কৰাৰ পিছতে কিছু সময় পিছতে কিন্তু পে'টিএমে আপোনাক কেশ্ববেক পঠিয়াব। কেশ্ববেক অৰ্থাৎ আপুনি পে'মেণ্ট কৰা পইচাটো উভতাই পঠাব। আৰু এনেদৰে আপুনি 31 জানুৱাৰীৰ পূৰ্বে বুক কৰিব পাৰিব ৰন্ধন গেছৰ চিলিণ্ডাৰ, লাভ কৰিব পাৰিব বিনামূলীয়াকৈ ৰন্ধন গেছৰ চিলিণ্ডাৰ। আৰু পে'টিএমৰ এই বিশেষ অফাৰ লাভ উঠাওক 31 জানুৱাৰীৰ পূৰ্বে।